বহুত খঙত আছো কিন্তু দেই, এই কিছুমান মানুহে কিছুমান ল'ৰা তাই নাজানে ছ'চিয়েল মিডিয়াটো কেনেকৈ ইউজ কৰিব লাগে নাজানে। তাতে মোৰ ভাইটিয়ে হয়, এতিয়া মই এইটো আচলতে ক্ৰাইম, ক্ৰাইম কৰিছে, চিনেমাখন হলত চাইছে, তেওঁলোকে লাইভ ভিডিঅ' দিছে, সেইটো নাপায়। সেইটো বস্তু জানিব লাগে যে অসমীয়া চিনেমা এখন ইমান কষ্ট কৰি বনোৱাৰ পিছত, ইমান প্ৰচাৰ কৰাৰ পিছত, প্ৰসাৰ কৰাৰ পিছত ৱাই, সেইটো মূৰত অকণ কিবা এটা থাকিব লাগে, ব্ৰেইনত ব্ৰেইনটো যে এইটো থাকিব লাগে। এতিয়া মোক খং উঠিছে কিন্তু, মই সিহঁতক থানাত ভৰাব পাৰোঁ, থানাত যাবই, যিয়ে জেং কৰিব তাকে থানাত ভৰাম এবাৰ। আমাৰ গোটেই গান চান জেগাৰ টীম আছে, আৰু কোনো কোনোৱে ইউটিউব আপলোডো কৰিছে, এই সকলোবিলাক কৰা বন্ধ কৰক। আৰু অকণমান চব থানাত যাব কিন্তু, চব জেলত সোমাব। এবাৰ কিন্তু কাঞ্চনজংঘাৰ এই এডমিন কাঞ্চনজংঘাৰ দৰে জংগী হৈ আছে, সেইকাৰণে চব আমি চব জকি আছো, চব জকি আছো আমি। আজি প্ৰথম দিনাখনৰ ফাৰ্ষ্ট ডে এইটো খবৰ আমি পাব লাগে নেকি ইমানখিনি কৰাৰ পাছত? তোমালোকক ভাল পাওঁ, তোমালোকৰ কাৰণে চিনেমা বনাইছোঁ, তোমালোকে চোৱা, এই বস্তুটো নকৰিবা আৰু এই বস্তুটো স্প্ৰেড কৰা, যে এই বস্তুটো এই এৱাৰনেছটো লাগে।